বৃন্দাবনৰ নিধি বন। বৃন্দা মানে তুলসী আৰু বন মানে হাবি, তুলসীৰ হাবি। মানুহে কোৱাৰ অনুসৰি ইয়াত ৰাধা আৰু কৃষ্ণ ৰাতি সদায় ৰাসলীলা কৰে আৰু এই ৰাসলীলা কোনোবাই যদি দেখে এয়া মৃত্য অৱস্থাত পোৱা যায়। গধূলি 7:30 বজাৰ লগে লগে এই নিধি বন দুৱাৰ বন্ধ হৈ যায়। আপোনালোকে আৰু এনেকুৱা ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব, লাইক কৰিব আৰু লগতে বেল আইকন দবাই দিব। ইউপিত থকা বৃন্দাবনৰ নিধি বনখন 15,500 বছৰ পুৰণি, প্ৰায় 10 কিলোমিটাৰ ফেলি আছে। এই বনখনতে শ্ৰীকৃষ্ণই 16,801 ৰূপ লৈ গোপীসকলৰ লগত ৰাসলীলা কৰিছিল, গোপীসকলৰ ইচ্ছা পূৰণ কৰিছিল। টাংচিঙৰ গুৰু আছিল স্বামী হৰিদাস। স্বামী হৰিদাসে বৃন্দাবনলৈ আহি 12.5 বছৰ ভগৱান শ্ৰীকৃষ্ণৰ তপস্যা কৰে। তপস্যাৰ ফলত স্বামী হৰিদাসৰ শ্ৰীকৃষ্ণ ভগৱান দৰ্শন কৰিলে আৰু এই দৰ্শনৰ ফলত দুটা মূৰ্তি পালে, এটা হ'ল বাকী বিহাৰী আৰু এটা হ'ল বৃন্দাবন বিহাৰী। আমি ঘৰত যিবিলাক তুলসী লগাওঁ, এবিধ হ'ল ৰামা তুলসী আৰু এবিধ হ'ল শ্যামা তুলসী, কিন্তু বৃন্দাবনৰ এই তুলসী হৈছে বন তুলসী। এয়া আচলতে তুলসী নহয়, এয়া শ্ৰীকৃষ্ণৰ গোপী বুলি কোৱা হয়, 1600 গোপিনী বুলি কোৱা হয়। ৰাতি এই তুলসীবিলাক শ্ৰীকৃষ্ণৰ গোপী ৰূপলৈ পৰিণত হয় আৰু দিনত হোৱাৰ লগে লগে আকৌ তুলসী ৰূপত পৰিণত হয়। এই তুলসীবিলাক আপুনি ভালকৈ মন দিলে দেখা পাব যে এই তুলসীবিলাকৰ গুৰিটো একদম শুকান হয় আৰু পাতবিলাক একদম সেউজীয়া হয়। এইটো এটা বিশেষ ৰহস্য হয়। আচলতে এই গছবিলাকে ওপৰৰ পৰা হাউলি তলৰ মাটি চুইছে, পৃথিৱীখন চুইছে আৰু কৃষ্ণক প্ৰণাম কৰিছে বুলি কোৱা হয়। মান্যতা অনুসৰি এদিন ৰাধাৰ সখীৰ পিয়াহ লাগিছিল আৰু যমুনা নদীত পানী খাবলৈ ওলোৱা ৰাধাই মানা কৰিছিল, কিয়নো ৰাতি নদী নজগায়। সেই কথা শুনি শ্ৰীকৃষ্ণই মাটিৰ তলৰ পৰা পুখুৰী খান্দি পানী খাবলৈ দিলে। পুখুৰীটো আজিও আমি ললিতা কুণ বুলি জানো। স্বামী হৰিদাসে তপস্যা কৰি দুটা মূৰ্তি পাইছিল, এটা হ'ল কুঞ্জ বিহাৰী আৰু এটা হ'ল বৃন্দাবন বিহাৰী। বৃন্দাবন বিহাৰী মূৰ্তিটো আছিল বিষ্ণুৰ ককায়েক বলৰাম। বৃন্দাবনত আজিও আপোনালোকে দৰ্শন কৰিব পাৰিব। আৰু এটা মূৰ্তি হ'ল কুঞ্জ বিহাৰী, যি নিধিবনৰ পৰা 2 কিলোমিটাৰ দূৰত আছে, আজি দিনত আমি বাকী বিহাৰী মন্দিৰ বুলি কওঁ। নিধিবনত আজিও সাজি কাচি থোৱা এটা কোঠালি আছে, যিটো 7:30 বজাত পূজাৰীয়ে বন্ধ কৰি দিয়ে। ধূলি হোৱাৰ লগে লগে সেই কোঠালিটোত ৰাধাই সাজিব পৰাকৈ খাৰুমণি থৈ দিয়ে আৰু দুৱাৰ বন্ধ কৰি দিয়ে। যেতিয়া ৰাতিপুৱা মন্দিৰৰ দুৱাৰ খোলে তেতিয়া সকলো বস্তু খেলি মেলি হৈ থাকে, সেইকাৰণে ইয়াত ৰাধা কৃষ্ণই ৰাতি ৰাসলীলা কৰে বুলি কোৱা হয়। শ্ৰীকৃষ্ণই ৰাসলীলা কৰি থকা অৱস্থাত ইয়াত পুৰুষ সোমোৱা নিষেধ আছিল, সেইকাৰণে মহাদেৱে মহিলা ৰূপ ধাৰণ কৰি ভিতৰত সোমাইছিল, কিন্তু লগে লগে শ্ৰীকৃষ্ণই চিনি পালে আৰু গোপেশ্বৰ নামেৰে মাতিলে। ইয়াৰ অৰ্থ হ'ল গোপীসকলৰ ঈশ্বৰ। সেইকাৰণে বৃন্দাবনত শিৱৰ এটা মন্দিৰ আছে যাক গোপেশ্বৰ বুলি কোৱা হয়। আপোনালোকে বৃন্দাবনত আৰু এটা মন্দিৰ পাব, যিটো হৈছে বাছুৰী চুৰ, ৰাধাৰাণীৰ কাৰণে মন্দিৰ বনোৱা হৈছে। কৃষ্ণই মাখন চুৰ কৰি খোৱাৰ কাৰণে ৰাধাৰ বহুত খং উঠিছিল আৰু কৃষ্ণক শিক্ষা দিবৰ কাৰণে কৃষ্ণৰ বাঁহীটো চুৰ কৰি থৈ দিছিল, সেইকাৰণে ৰাধাৰ এই মূৰ্তিত মন্দিৰ স্থাপিত হ'ল আৰু ৰাধাক বাঁহী বজাই থকা দেখা গৈছে। ইয়াত কোৱা হৈছে ৰাতি হোৱাৰ লগে লগে নিধিবনত কৃষ্ণই ৰাসলীলা কৰে আৰু এই ৰাসলীলা কোনোবাই যদি দেখে তেতিয়াহ'লে মৃত্য অৱস্থাত পোৱা যায়। এই মৃত্যু হোৱা ভক্তৰ সমাধিবিলাক আপোনালোকে নিধিবন ঘূৰিলে দেখা পাব। বৃন্দাবনত শ্ৰীকৃষ্ণ সদায় সেৱা কৰিছিল। প্ৰথম সেৱা কৰিছিল গাই আৰু দ্বিতীয় সেৱা কৰিছিল গছ গছনি। নিধিবনৰ কাষতে আপোনালোকে পাব বলৰামৰ মন্দিৰ, যিটো মূৰ্তি আছিল বৃন্দাবন বিহাৰী। এয়াই আছিল বৃন্দাবনত থকা নিধিবনৰ ৰহস্য।